নমস্কাৰ ৰাইজ, ভালে আছে নিশ্চয়। আহকচোন, আজি আমি এটা নতুন বিষয় লৈ আহিছোঁ ইয়ালৈ, আৰু বিষয়টো হ'ল আমি কিদৰে চাবোন নিৰ্মাণৰ ক্ষেত্ৰত আত্মনিৰ্ভৰশীল হ'ব পাৰোঁ। আমি ঘৰতে ভাল হাৰ্বেল চ'প বা মিল্ক এণ্ড হানি চ'প, এনেকে ধৰণৰ আমি কিছুমান চাবোন, এই ফটোত দেখাৰ দৰে বিভিন্ন ধৰণৰ চেপ দি আমি চাবোন ঘৰতে বনাই ল'ব পাৰোঁ। ইয়াৰ বাবে আমাৰ দৰকাৰ হ'ব চ'প বেচ, আৰু এইটো আপুনি অনলাইন মাৰ্কেটত কিনিবলৈ পাব, এমেজন আদিত অতি সহজতে কিনিবলৈ পাব। আৰু এনেকুৱা আপোনাৰ চেপ দিবলৈ তাৰ এটা ডিজাইন এটা আপুনি ল'ব লাগিব, বা যদি ডিজাইন নালাগে আপুনি ঘৰৰ যিকোনো বাতি আদিটো যিকোনো চেপত বনাব পাৰিব। আৰু তাৰপাছত হ'ল আমি চাবোন জুখিব লাগিব আমাক কিমান লাগে। এতিয়া মই দুপিচৰ কাৰণে কৰিছোঁ প্ৰায় 90 গ্ৰাম। তাৰপিছত আমাৰ এইখিনি লাগিব, প্ৰথম আমাৰ নিমপাত, তুলসী, তাৰপিছত এল'ভেৰা, আমপাত, জবা ফুল, পদিনা, কেঁচা হালধি, নৰসিংহ পাত, তাৰপিছত অলিভ অইল অলপ, মৌজোল অলপ লৈছোঁ, তাৰপিছত আপোনাৰ আহিলে ৰ'জ ৱাটাৰ, গোলাপ জল, আৰু গোন্ধটোৰ কাৰণে অলপমান আতৰ। ইয়াতে গোন্ধৰ কাৰণে কিছুমানে এচেঞ্চিয়েল অইলো ব্যৱহাৰ কৰে, কিন্তু যিহেতু বহুত দাম হয় গতিকে ইয়াত আঁতৰ দিলেও হৈ যাব। আৰু যদি কাৰোবাৰ দিম বুলি ভাবে গাখীৰ আদিও দিব পাৰে নেমু। তাৰপিছত আমি এইখিনি ভালকৈ ধুই মেলি চাফা কৰি ভালকৈ পিচিব লাগিব। আমি ইয়াত পিচি ল'লোঁ, পিচি লোৱাৰ পিছত আমি এইখিনি এল'ভেৰাখিনি আমি এইখিনি ভালকৈ চেকিব লাগিব যাতে তাৰ আঁহখিনি যাতে চাবোনটোত নাযায়। আমি ভালকৈ চাকনিৰে এই যিখিনি পেষ্ট আমি বনালোঁ সেইখিনি আমি ভালদৰে চেকিম, লাগিলে আমি দুবাৰ চেকিম যাতে কোনো আঁহ চাবোনৰ ভিতৰলৈ নাযায়। এতিয়া মই আপোনালোকক চেকা প্ৰচেছটো নেদেখুৱাওঁ কাৰণ সময় বচাবলৈ মই এইখিনি যিখিনি মই ইয়াত চেকিলোঁ এইখিনি ৰসখিনি, ইয়াতে গোটেই হাৰ্বছখিনিৰ ৰস আছে। তাৰপিছত হালধিখিনিও আমি তেনেকৈ চেকি ল'লোঁ, হালধিৰ ৰসখিনি উলিয়াই ল'লোঁ, কেঁচা হালধি। এতিয়া আমি কি কৰিম, আমি যিখিনি চাবোন এই চ'প বেচৰ আমি ওজন কৰি থৈ লৈছিলোঁ সেইখিনি আমি গৰম কৰি গলাম। কিন্তু গৰম আমি ডাইৰেক্ট কৰিব নোৱাৰোঁ, গৰম কৰা প্ৰচেছ এইটো, আমি উতলা পানীত দি পেলাইহে বেলেগ এটা পাত্ৰত দি সেইখিনি গলাব লাগিব। আৰু মাজে মাজে আমি অকণমান লৰাম, লৰাই এইখিনি আমাৰ এতিয়া অলপ সময় পিছতে সম্পূৰ্ণকৈ গলি গৈছে। তাৰপিছতে আমি এইখিনি গৰম হৈ থাকোঁতেই আমাৰ এই যিখিনি আমি ৰস উলিয়াই লৈছিলোঁ হাৰ্বছখিনিৰ, এইখিনি আমি ইয়াত খুব ভালদৰে গৰম হৈ থাকোঁতে মিক্স কৰিব লাগিব, কাৰণ ঠাণ্ডা হৈ গ'লে সি গোট মাৰি যায়। গতিকে গৰম হৈ থাকোঁতে হাৰ্বছ দিলোঁ, তাৰপিছত আমাৰ যিখিনি বাকীখিনি আছিলে আমাৰ ইনগ্ৰিডিয়েণ্টছ, যেনেকৈ ধৰক মৌজোল দিলোঁ, অলিভ অইল দিলোঁ, বা ইয়াত আপোনালোকে আলমণ্ড অইলো দিব পাৰে, আপোনালোকৰ যিখিনি আপোনালোকৰ পচন্দ হয় যিখিনি বস্তু, যে এইখিনি মই দিম সেইখিনি দিব পাৰে। গাখীৰ যদি মন নাযায় নিদিবও পাৰে, মন গ'লে দিয়ক গাখীৰ, মৌজোলো মন গ'লে দিব পাৰে। এইখিনি হ'ল হালধি, হালধিখিনি যিহেতু অলপ আগত পিচি থোৱা আছিলে টাইট হৈ গ'ল অলপ, এইখিনি চামুচেৰে ইয়াতে ৰুৱাই আমি ইয়াত ভালকৈ হালধিখিনি মিক্স কৰি ল'লোঁ। এইখিনি হালধিখিনি মিক্স কৰিছোঁ ভালকৈ, তাৰপিছত আমি সুগন্ধটোৰ কাৰণে অকণমান এইটো আঁতৰ দিম, আমি কেইটুপালমান আমি আঁতৰ দি দিলোঁ। আৰু এইকেইটা ভালকৈ লৰাম, ভালকৈ লৰোৱাৰ পিছত আমি ইয়াতে আমাৰ এল'ভেৰা জেলটো দিবলৈ থাকি গৈছিলে, আমি অকণমান ইয়াতে এল'ভেৰা জেল দি দিম। এইখিনি ইয়াত ৰাইজ আপোনালোকে নিজেও ইয়াত বিবেচনা কৰিব পাৰে আৰু কি কি দিলে ভাল হয়, যিখিনি আমাৰ শৰীৰৰ ছালৰ কাৰণে ভাল, গতিকে তেনেকুৱা বস্তু আপোনালোকে দিব পাৰে। আৰু তাৰপিছত আমাৰ এইখিনি মিক্স হোৱাৰ পিছতে আমি এই ইয়াত আমি চেপটো দিবলৈ আমি ইয়াত এইখিনি ঢালিম। তাৰ আগতে আমি অকণমান তেল, যিটো অলিভ অইল আছিলে ওচৰতে, অলিভ অইল অকণমান লগাই ল'লোঁ যাতে পিছত এৰুৱাবলৈ সহজ হয়। তাৰপিছত আমি এইখিনি লিকুইডখিনি ইয়াতে ঢালি দিম। আমি এতিয়া মই ইয়াত দুটা মই হাৰ্বেল চ'প বনাইছোঁ আৰু দুডোখৰ মই মিল্ক এণ্ড হনি চাবোন বনাম, গতিকে আমি দুডোখৰ কাৰণে জেগা ৰাখি দিলোঁ আৰু থাকি যোৱাখিনি এনেকৈ বেলেগ এটা বাতিত দি দিলোঁ, সেইটো বেলেগ এটা চেপত হৈ যাব। এতিয়া আমি মিল্ক এণ্ড হনিৰ কাৰণেও আকৌ বেলেগকৈ এইখিনি গলাই ল'লোঁ, গলাই ইয়াত আমি এইখিনি চ'প বেচখিনিত আমি এইটো মৌজোল মিক্স মিহলি কৰিছোঁ। মৌজোল মিহলি কৰাৰ পিছতে আমি ইয়াত আমি হালধি যিখিনি পিচা বাকী আছিলে সেইখিনি আমি হালধিখিনি দি দিলোঁ, হালধি ৰসখিনি, তাৰপিছত ভালদৰে মিহলাম।
তাৰপিছত আমি ইয়াত গাখীৰ অলপ দিব লাগিব। এতিয়া যিহেতু মোৰ আমাৰ ঘৰত আমূল তাজা গাখীৰ আছিলে, গতিকে আমূল তাজাকে দিছোঁ। ইয়াত খুব ভালদৰে মিহলাব লাগিব যাতে মিশ্ৰণটো একেবাৰে ইউনিফৰ্ম হয়, খুব ভালদৰে মিহলাব অলপ সময়। তাৰপিছত ইয়াতে অলপ আতৰ অলপ দিলোঁ, অলিভ অইল অকণমানো দিব পাৰে। আৰু এইখিনিতে কওঁ যে কাৰোবাৰ যদি লেমন ফ্লেভাৰ লাগে তেতিয়া তাত নেমু ৰসো দিব পাৰে, বা নেমু ৰস দিয়াতকৈ নেমুৰ বাকলিটো যদি মিশ্ৰণটো কৰোঁতে বাকলিৰ পেষ্টটো দি দিয়ে তাৰ ৰস উলিয়াই, সেইটো বেছি ভাল। তাৰপিছত আমি এইখিনি অলপ সময় যদি ফ্ৰিজত থয় সোনকালে টাইট হ'ব, নহ'লে নৰ্মেলো যদি থৈ দিয়ে অলপ সময়ৰ পিছত এইখিনি টাইট হৈ যাব। আৰু টাইট হোৱাৰ পিছত এতিয়া ফ্ৰিজত মই আধা ঘণ্টামান থোৱাৰ পিছত ইয়াত টাইট হৈ গ'ল, আৰু এতিয়া ইয়াত এইখিনি এৰুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া সাৱধানে এৰুৱাব। এইডোখৰ হ'ল মিল্ক এণ্ড হানি, মিল্ক এণ্ড হানিৰ আমাৰ দুপিচ হ'ল আৰু হাৰ্বেল দুপিচ হ'ল। এতিয়া চবকি ধুনীয়া শ্বেপ আহিছে ইয়াত, আৰু এইটো ডিজাইন বেলেগ বেলেগ পাই যাব, অনলাইন কিনিবলৈ পাব বা ঘৰতো বনাওঁ, যদি সুবিধা আছে ঘৰত বনাব পাৰে। ইয়াত ধৰক এয়া চব, এয়া চাৰিডোখৰ আমাৰ ঘৰতে বনোৱা অতি পিয়'ৰ হাৰ্বেল চব আৰু মিল্ক এণ্ড হানি চব। গতিকে আহক ৰাইজ, এনে বিশুদ্ধ চাবোন আমি ঘৰতে বনাই লওঁ। আৰু এই ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব। ধন্যবাদ।